এক হৃদয়বিদারক দৃশ্য। এজাক প্রচণ্ড ধুমুহাই তচনচ কৰি থৈ গ'ল যোৰহাট। এই ধুমুহাই উত্তৰ যোৰহাটত প্ৰাণ কাঢ়িলে শ শামুক ভঙা চৰাই। ভগনীয়া গাঁৱৰ মথাউৰি পাৰত এনেদৰে এতিয়া পৰি ৰৈছে শ শামুক ভঙা চৰাই। ধুমুহা আৰু বৰষুণৰ পাছতেই স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে এই দৃশ্য। ইয়াৰ পাছতেই কিছুসংখ্যক চৰাইক চিকিৎসা প্ৰদান কৰাত জি উঠে যদিও ধুমুহাত প্ৰাণ গ'ল শ শামুক ভঙা চৰাই। এই মুহূৰ্তত আমি সেই দৃশ্যাংশটো দেখুৱাইছোঁ, আপোনালোকে প্ৰত্যক্ষ কৰিছে আৰু সকলোৰে বাবে এক আশ্চৰ্যকৰ আৰু দুঃখবৰ হিচাপে বিবেচিত হৈছে। আমি সেই দৃশ্যাংশটো দেখুৱাইছোঁ। কালি অহা প্ৰচণ্ড বতাহ ধুমুহাৰ ফলত আমাৰ এই মোৰ পাছফালে থকা গছজোপাতে যিখিনি শামুক ভঙা চৰাই আছিলে ধুমুহাৰ কোবত প্ৰায় 40-50টামান চৰাই তলত পৰি গৈছিলে। কালি পানীটো পৰিছিলে। আমি স্থানীয় ৰাইজ, তাৰপাছতে গাঁওবুঢ়া, আমাৰ গাঁৱৰ সকলোৱে গোট খাই পেলাই উদ্ধাৰ কৰোঁ। তাৰপাছত আমি আমাৰ সমাজকৰ্মী তথা সেৱাৰ কাৰ্যকৰী সম্পাদক জগন্নাথ অগ্নিবৰাদেৱক খবৰ দিওঁ। তেখেতো আহে আমাৰ ইয়ালৈ। তেখেতে আমাৰ বন বিভাগত কাৰ্যালয়ত খবৰ দিয়ে, তাৰপৰা বন বিভাগৰ মানুহো আহে। তাৰপৰা আমি উদ্ধাৰ কৰি মেলি প্ৰায় আমাৰ ইয়াতে 40টামান শামুক ভঙা চৰাই মৰি থাকিলে, যিহেতু পানীত পৰিছিলে আৰু বৰষুণো দিছিলে সেইটো কাৰণে। আৰু প্ৰায় 6-7টামান চৰাই বাচিছিলে। সেয়া আমি আমাৰ গাঁৱৰ ৰাইজৰ তত্ত্বাৱধানত আৰু জগন্নাথ অগ্নিবৰাৰ বন বিভাগৰ তত্ত্বাৱধানত প্ৰাথমিক চিকিৎসা কৰি পেলাই আমি বন বিভাগক সঞ্জাই দিওঁ।